হেল্ল' বন্ধুসকল, পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুদিন ৰাইডত যোৱা নাই, আজি ৰাইডত আহিছোঁ আৰু আজি আমি গৈ আছোঁ শদিয়া। শদিয়া মানে শদিয়া বুলি ক'লে মানে বহুত এটা ভাল লাগি যায়, কিমান মানে সুন্দৰ এটা পৰিৱেশ। আৰু শদিয়াৰ বিশেষকৈ মানে যিটো শদিয়াৰ ইপাৰৰ মানে যিবিলাক পৰিৱেশটো মানে ভাল লাগে বহুতখিনি। তো আজি সেইকাৰণে ভাবিলোঁ দেওবাৰ বুলি মানে এটা সৰু ৰাইডত আৰু এয়া গৈ আছোঁ আৰু শদিয়া। তো শদিয়া বুলি ক'লে বিশেষকৈ আমাৰ যিখন মানে ভাৰতবৰ্ষৰ ভিতৰত দীৰ্ঘতম যিখন মানে দলং নদীৰ ভিতৰত সেইখনে হৈছে মানে শদিয়া ব্ৰিজ তথা ডক্টৰ ভূপেন হাজৰিকাৰ সেতু। তো আমি গৈ আছোঁ এনেকৈ, ভাল লাগিছে কিবা এটা, বহুত দিন ৰাইডত অহা নাই। তো শদিয়া আহিছোঁ আৰু শদিয়া আহিছোঁ যেতিয়া এই মানে যিখন মানে ব্ৰিজ, এই ব্ৰিজখনৰ বিষয়ে আমি কিছু কথা জনাটো দৰকাৰ। এই ব্ৰিজখনক মানে যিহেতু মই আগত কৈছোঁৱে যে ডক্টৰ ভূপেন হাজৰিকাৰ সেইটো নামে এই ব্ৰিজখন জনা যায়, যিটো মানে ইণ্ডিয়াৰ ভিতৰত মানে লংগেষ্ট মানে ভাৰতবৰ্ষৰ ভিতৰত মানে প্ৰথম দীৰ্ঘতম ব্ৰিজ, মানে এখন মানে ইয়াতকৈ দীঘল আৰু মানে নাই আৰু ইণ্ডিয়াৰ ভিতৰত, মানে বাহিৰত আছে, ইণ্ডিয়াৰ বাহিৰতো আছে, কিন্তু ইণ্ডিয়াৰ ভিতৰত এইখনে প্ৰথম। আৰু এই দলংখন মানে বনাইছিলে তো এখন 2011 এখন বনাইছিলে আৰু প্ৰায় 2017 মাৰ্চত এখন সম্পূৰ্ণ হৈছিল আৰু অপেনিং হৈছিল প্ৰায় 26 মাৰ্চ 2017 মানে আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মানে অপেনিং কৰিছিল। আৰু তাৰ পাছৰ পৰাই মানে শদিয়া চাবলৈ আৰু মানুহৰ ভিৰ। তো ফাইনেলি ময়ো আহিছোঁ আগত, তো আজি আকৌ আহিলোঁ। তো সেয়াই হৈছে শদিয়া ব্ৰিজ, চাই লওক। বহুত দীঘল দলংখন, কিন্তু অলপ ইয়াতে লৰে, যেনেকৈ আমাৰ বগীবিল দলংখন মানে দলংখন উঠিলে সিমানখিনি মানে এটা যিটো হাইট ৰেট বা ইমান এটা মানে ল'ৰাটো দেখা পোৱা নাযায়, কিন্তু এই দলংখন অলপমান লৰে। কিন্তু যিয়ে নহওক, এইটো বাৰু কি চিষ্টেমত বনাইছে, মইতো ইঞ্জিনিয়াৰ নহয়, কিন্তু সঁচাকৈ মানিব লাগিব মানে ইমান এখন দীঘল মানে প্ৰায় দলংখন, এই দলংখন মানে 9.15 প্ৰায় 9 কিলোমিটাৰ 100 মানে প্ৰায় 9 কিলোমিটাৰ মানে 9.5 কিলোমিটাৰ মানে এখন দীঘল আছে 9.15। তো ইমান এখন মানে দীঘল মানে দীৰ্ঘতম দলং মানে নিৰ্মাণ কৰোঁতে মানে যথেষ্ট কষ্ট হৈছে, যথেষ্ট পুঁজিৰো চাগে প্ৰয়োজন হৈছে। আৰু যি কি নহওক, এইটো মানে চাবলগীয়া, আমাৰ গৌৰৱৰ বিষয়। আৰু এই দলংখন মানে তিনিচুকীয়াৰ পৰা মানে এখন শদিয়াৰ যিটো মানে শদিয়া ঘাট, সেই শদিয়া ঘাটৰ ওপৰত আছে। আৰু এটা কথা মন কৰিবলগীয়া, আমাৰ বহুতো মানে কি হয় মানে কম্পিটিটিভ এক্সামত আহে যে শদিয়া মানে দলংখন, ঢলা শদিয়া যিখন ভূপেন হাজৰিকা সেইটো, এই দলংখন ক'ত আছে। কিন্তু বহুতে লিখে যে ভূপেন হাজৰিকা মানে কি হয় এই দলংখন ব্ৰহ্মপুত্ৰৰ ওপৰত আছে, কিন্তু ইয়াক ব্ৰহ্মপুত্ৰৰ ওপৰত বুলি কোৱা নহয়, ইয়াত মানে এই ব্ৰহ্মপুত্ৰক লুইত বুলি কোৱা হয়। তো লুইতৰ ওপৰত মানে ডক্টৰ ভূপেন হাজৰিকাৰ সেইটো মানে এই ব্ৰিজখন অৰ্থাৎ ঢলা শদিয়া ব্ৰিজখন আছে। তো এই কথাখিনিও মন কৰিবলগীয়া। আৰু প্ৰায় To the city streets, we began to feel the fire.